চলি সোপা ইমান বদমাছ এতিয়া গেলে আহিবাৰ সময় হোৱা নাই এই কথা চলি গেলে স্কুলৰ চলি সোপা এতিয়া আহিবাৰ সময় হোৱা নাই এহঁতৰ কি কৰা যাব চলি সোপা বৰ দিগদাৰ কৰিছে দেই ও তই কি স্কুলে আহিবা বুলি দেখোন নাজনা এখানি আৰু চিভিল ড্ৰেছ দেখো ট্ৰেইনিং খাবা গৈছিলি বেগ কৈ তই ছাগাল খুৱাইছি ছাগালৰ শকত তহঁতে স্কুল বাদ দিছে বেগো আনিব পাইছে তো তাৰমান তাৰমানে ছাগালৰ শকত তহঁতে তাৰমানে এতিয়া স্কুলো বাদ দিবি তহঁতে এইগিলা কৰিছা হয় নেকি তহঁতে স্কুলত আহি পেলাই স্কুটি কে লৈ আহিছা এইগিলা বাদ দি তহঁতে এইগিলা কামত ধৰি যা কাম এইগিলা চাফ চিকুণ কৰ এইগিলা যা যা এটা কথা হৈছে 4 ঘণ্টা আমাক সদায় সদায় কাম কৰি দি থাকিলে হ'ব নেকি চাৰ ষ্টেণ্ডাৰ্ড ছাৰ এইটো কথা কৈছে নে হাতত টেটু ব্ৰাছলেট চুলিৰ কাট কি চাবি আৰু কবাই নাগে আছে পাইছে 2-3টা মান চাল্লা ছাৰো আমাক গিলা শাস্তি দে ভাল নহয় এইগিলা এনেকে থাকক যে ইমান চাফা কৰিব দৰকাৰ নাই তহঁতে কি এইগিলা কথা কৈছা নাই এইগিলা কাম কৰিছা একদম চাফা কৰি দিছো শুনা জিলকি আছে তহঁতে দেখো কাম কৰাত চাই দেখো কথাই বেছি কোৱা কথাই মাত্ৰ কৈছো হয় নেকি কাম কৰো কথা কৰো দে ঠিকে শিক্ষক দিব গেল মাছো মানে কি কৰিবি আৰু চলি কেইটা আছে চলি এতিয়া দুটা চলি আছে দিছো হেনটোও আছে পইচা সেনকে মাৰা নাই হয় নেকি বাপাৰে মাষ্টৰকো জিলিকিত লৈ যা তহঁতে বাপা আজিকালি চলি গিলা কেনে সৌক খানাটো হ'ব দে তহঁতে চিন্তা নকৰবি গম পাইছা না তহঁতক দিম বুলি কৈছে তহঁতক খানা দি যায় যেতিয়া মাছো ভাগে যেতিয়া লৈ খাব লাগব আৰু নে কি এনতে আৰু নকবি দে কাকো কাম চাম গিলা শেষ চব গোটা শেষ কৰি দিছো এটা বিক্ৰয় নাই ভিতৰত ঠিক ঠাক কৰিছে গোটা একদম চকুৰ পাই ঠিকে আছে তো কি কথা কৈছ শিক্ষক দিৱসত তামাম মাৰছি আমি গম পাইছো এতিয়া নিব লাগিব উপায় নাই পইচা গিলা খাব হ'ব দে দিম যে তহঁতে ভাগে আমি দেয়াল দিবত বাকী কে দেয়াল বাকী কে মাগে মোৰ নামত আমি যাওঁ চলি সোপা পইচা দিওঁতেই মোৰ যাব এতিয়া যিকেইটা ৰ'ব সিহঁতক দিওঁতেই যাব আহবাৰক গেলি মই পইচা অলপ বেছিকে মাৰিব লাগিব নহ'লে মই নুকুলবই এক কথা নহ'ল ময়ো যাওঁ দে আৰু শিক্ষক দিবা গেলেন দিছে পইচা মাৰিছে
হেল্ল' গাইজ আমাৰ আজি ভিডিঅ'টো বনাত বহুত কষ্ট হৈছে গাড়ী ঘূৰাওঁতে বহুত টাইম গৈছে চব ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব আৰু ভিডিঅ'টোত যেতিয়া আমাৰ কিবা ভুল হৈছে কমেণ্ট কৰি আমাক জনাই দিব আৰু ভিডিঅ'টো যি ভাল লাগিছে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কেমেৰামেন চাহিল এণ্ড ঘণ্টি বজাই দিব থেংক ইউ